এছআই জুনমণি ৰাভাৰ ঘৰত চিআইডিৰ দল। চিবিআইক প্ৰেৰণ কৰিব জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে জড়িত তথ্য। আৰু চিআইডিৰ দলটোৱে জুনমণিৰ ভাতৃ আৰু অন্য লোকক কৰিছে সাক্ষাৎ। আমি জনাইছোঁ দৰ্শকসকলক, জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ ছটাদিনৰ অন্তত জুনমণিৰ দক্ষিণ গাঁওস্থিত ঘৰলৈ চিআইডিৰ দল যায় আজি। আৰু তাৰ পাছতে চিআইডিয়ে অনুসন্ধান চলাই জুনমণি ৰাভাৰ গৃহত। আৰু আজি ছটাদিনৰ অন্তত এইদৰে চিআইডিয়ে পুনৰ জুনমণি ৰাভাৰ ঘৰত উপস্থিত হয় আৰু জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে জড়িত তথ্যসমূহ যুগুত কৰে। আৰু চিআইডিৰ দলটোৱে জুনমণিৰ ভাতৃ আৰু অন্য লোককো সাক্ষাৎ কৰে। আজি জুনমণি ৰাভাৰ ঘৰত চিআইডিৰ দল উপস্থিত হৈ এছ আই জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ ছটা দিনৰ অন্তৰত জুনমণিৰ দক্ষিণ গাঁওস্থিত ঘৰলৈ চিআইডিৰ দল যায়। জানিব পৰা মতে চিআইডিৰ দলটোৱে জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে জড়িত তথ্যসমূহ সংগ্ৰহ কৰি চিবিআইক প্ৰেৰণ কৰে। ইয়াৰ উপৰি কলিয়াবৰৰ এছ ডি পি অ' ৰূপম বৰদলৈ লগতে দুজন এছ আই জুনমণি ৰাভাৰ ঘৰত উপস্থিত হৈছে। জানিব পৰা মতে চিআইডিৰ দলটোৱে জুনমণিৰ ভাতৃ আৰু অন্য লোকক সাক্ষাৎ কৰে। আনহাতে নগাঁও আৰক্ষীৰ লখিমপুৰ আৰক্ষীৰ চাৰিটা গোচৰ চিআইডিলৈ হস্তান্তৰ কৰা হৈছিল। জুনমণি ৰাভাই 5 মে'ত জাল নোটৰ বিৰুদ্ধে ৰুজু কৰা গোচৰ, জখলাবন্ধা আৰক্ষী থানাত নগাঁও আৰক্ষীৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰৰ লগতে লখিমপুৰৰ জুনমণি ৰাভাৰ বিৰুদ্ধে ৰুজু হোৱা গোচৰো তদন্ত কৰে চিআইডিয়ে। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰিৰ যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিছ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউট ষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজিয়ে ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ, 5th ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিছ, GS ৰোড, গুৱাহাটী।